নমস্কাৰ, পুনৰবাৰ আপোনালোকক মোৰ ইউটিউব চেনেল মণ্ডিতাস ব্লগছলৈ স্বাগতম জনাইছোঁ। আজি পাঠ কৰিবলৈ লৈছোঁ মণিকুন্তলা ভট্টাচাৰ্যৰ নাৰী কবিতাটি। চোতালত ৰ'দে দলিচা মেলিছে, সন্ধ্যাৰ পাছতে তাত জোন আহি বহাৰ কথা। মই ৰৈ আছো অকলশৰে, কাষত কাৰো চাহ নোহোৱাকৈ। আচলতে সংগ বিচাৰিবলৈ মোৰ নিজৰে নাই কোনো চাহ, অথচ খোজ লৈছোঁ নিৰক্ষৰেখাৰে। পাৰ হৈ আহিছোঁ অসংখ্য দ্ৰাঘিমা, পিয়াহেৰে পান কৰাইছোঁ শিশুক মনুষ্যত্বৰ গৌৰৱ। তথাপি মোক ঘেৰাও কৰা হৈছে, ধোঁৱা বুলি উৰুৱাই দিয়া হৈছে সমস্ত দৰ্শন। হেজাৰবাৰ উঠিছোঁ শৱকটা শিলৰ শয্যাত, হেজাৰবাৰ নামিছোঁগৈ পৰশুৰাম কুণ্ডত। এটা চাহ নোহোৱাৰ বাবে মোৰ কবিতাবোৰেৰে তৈয়াৰ কৰিব লগা হৈছে মমবাতি, গৃহভিত্তিয়ৰ দৰে পালন কৰিব লগা হৈছে সকলোবোৰ ৰীতি নীতি। সমুদ্ৰই দুৱাৰ খুলি থৈ বৃদ্ধ সূৰ্যৰ বাবে, তথাপি পুনৰ আহে সূৰ্য মানুহৰ কাষলৈ। মানুহবোৰ উজ্জ্বল হৈ উঠে, লাভ কৰে নিজাকৈ একোটা ছাঁ, কেৱল মোক বাদ দি, কাৰণ মোৰ নাম নাৰী, যাৰ নিজা বুলিবলৈ ছাঁ এটাও নাই। আচলতে নগহো মই নিজৰ ছাঁ, কেৱল হৈ ৰওঁ পোহৰৰ উৎস। ধন্যবাদ।